গুড মর্নিং জয় হিন্দ ফ্রেন্ডস, আপনার সকলকে ইনফরমেশন আসামে চ্যানেলটার নতুন ভিডিও এটার মাজলে স্বাগত জানাইছো। প্রথমতে তো বন্ধুসকল, একটা বহুতেই ভাল খবর লৈ আছো ইতিমধ্যে আপনার মাজলে। ফাইনালি পুলিশের ফালৰ পৰা যিটো কমান্ডো বেটেলিয়ন আর লগতে এ বি এস আই ইয়ার রিজাল্ট সম্পর্কে নতুন একটা আপডেট মুকলি করেছে। গতি আপনার আপডেটও জানাবলে গৈ আছো। ভিডিওটা আরম্ভ করার আগে আপনার যদি আমার চ্যানেলটা প্রথমবার আহিছে সাবস্ক্রাইব করে কাকত বেল আইকনটো প্রেস করে রাখব, যাতে যেতিয়া নতুন ভিডিও আপলোড হয় আপনার ইয়ার নোটিফিকেশন পাই যায়। তো বন্ধুসকল, এয়া হৈছে অসম পুলিশের ডিজিপি স্যার ফেসবুক পেজ, আর ইয়াতে তেখেতে উল্লেখ করেছে, সক দিস ইজ ফর জেনারেল ইনফরমেশন দ্যাট দ্য অনগোয়িং রিক্রুটমেন্ট প্রসেস অফ 626 এসআই এবিইউবি কমান্ডো কনস্টেবল 2450 অ্যান্ড কনস্টেবল এবিইউবি 2134 উইল বি কমপ্লিটেড বাই দ্য লাস্ট উইক অফ জুলাই 2022। ইয়াতে তেখেতে কৈছে যে জনাবলৈ পাই সুখী হৈছে যে যিটো 626টা ভেকেন্সি মুকলি কৰিছিলে এবিইউবিএসআই, ইয়াৰ ৰাইটিং এক্সামিনেশ্যন যিটো কেইদিনমান আগত হৈ কমপ্লিট হৈ গ'ল, আৰু লগতে 2450টা কমাণ্ডো বেটেলিয়নৰ কনষ্টেবলৰ বাবে ফিজিকেল হৈ গ'ল। তাৰে এতিয়া ফিজিকেলৰ ৰেজাল্ট এটা আহিব, আৰু তাৰে পিছত ইয়াতে আপোনালোকৰ চাইকোমেট্ৰিক টেষ্ট অতি সোনকালে অনুষ্ঠিত কৰা হ'ব। আৰু যিটো 2134টা এবিইউবি কনষ্টেবলৰ বাবে ৰাইটিং এক্সামিনেশ্যনটো হৈ গ'ল, তাৰো এতিয়া ফাইনেল ৰিজাল্ট কেইদিনমান পিছত আপোনালোকৰ অতি সোনকালে এছ এল পি আৰ বি অফিচিয়েল ৱেবছাইটত মুকলি কৰিব। আৰু ইয়াতে কোৱা হৈছে ৰেক্ৰুইটমেণ্ট প্ৰচেছ, আপোনালোকৰ যিটো নিযুক্তি প্ৰক্ৰিয়াটো ইয়াতে কমপ্লিট হৈ যাব জুলাই, অৰ্থাৎ যিটো সন্মুখত জুলাই মাহ আছে 2022 চনৰ জুলাই মাহৰ শেষৰ সপ্তাহত কমপ্লিট হ'ব বুলি ইয়াতে কোৱা হৈছে। আৰু কৈছে যে বিগত বছৰৰ সময়ছোৱাত যিদৰে আমি সফলতাৰে নিকা আৰু স্বচ্ছতাৰে নিযুক্তি প্ৰক্ৰিয়া সমাপন কৰিছিলোঁ, এইবাৰো তাৰ ব্যতিক্ৰম নহ'ব। প্ৰতিজন প্ৰাৰ্থীকে মোৰ ফালৰ পৰা শুভেচ্ছা জনালোঁ। কেইদিনমান আগতে যিটো স্বচ্ছতাৰ এটা ফ্ৰেছলি যিটো নিকা প্ৰক্ৰিয়াৰে নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন হ'ল অসম পুলিচৰ ফালৰ পৰা, তাৰে এইবাৰো তাৰ ব্যতিক্ৰম নহ'ব বুলি ইয়াতে ছাৰে উল্লেখ কৰিছে, আৰু সকলোকে তেখেতে নিজৰ ফালৰ পৰা শুভেচ্ছা জনাইছে। চ' বন্ধুসকল, এইটো এটা নিশ্চয় বহুতেই ভাল খবৰ। কেইদিনমান পিছত আপোনালোকে অতি সোনকালেই যিটো এছ আই এ বি ইউ বিৰ যিটো আপোনালোকৰ ফিজিকেল অনুষ্ঠিত কৰা হ'ব, যিসকলে ৰাইটিং টেষ্টত কোৱালিফাই কৰিব, এটা ভাল মাৰ্ক লাভ কৰিব, তেওঁলোকৰ এ বি ইউ বিৰ বাবে ইয়াতে ফিজিকেল দিব লাগিব। তাৰপিছত কমাণ্ডো বেটেলিয়নৰ চাইকোমেট্ৰিক টেষ্টটো অতি সোনকালেই ইয়াতে সমাপন কৰা হ'ব, আৰু ইয়াতে কনষ্টেবলৰ যিটো ভেকেঞ্চি মুকলি কৰা হৈছিলে, ইয়াৰো ৰাইটিং এক্সামিনেশ্যনৰ ফাইনেল ৰিজাল্ট মুকলি কৰা হ'ব। চ' বন্ধু বান্ধৱীসকল, আপোনালোকে এছ আইৰ বাবে যিসকলে এটা ভাল মাৰ্ক লাভ কৰিবলৈ সক্ষম হ'ব, তেওঁলোকৰ ফিজিকেলৰ বাবে প্ৰিপাৰেশ্যন কৰি থাকিব, আৰু লগতে আপোনালোকৰ এতিয়া অতি সোনকালে চাইকোমেট্ৰিক টেষ্টটো অনুষ্ঠিত কৰা হ'ব। চ' যি নহওক, এটা ভাল ৰিজাল্ট আহিব বুলি আপোনালোকৰ সকলোৰে তাৰে আশা থাকিল, সকলোকে শুভেচ্ছা জনালোঁ। তো বন্ধুসকল, ভিডিঅ'টো ইমানেই আছিল। ভিডিঅ'টো ভাল লাগে লাইক কৰিব, নিজৰ ফ্ৰেণ্ডৰ সৈতেও শ্বেয়াৰ কৰিব। ধন্যবাদ।